অ' পেহিটি কি আপোনাৰ নামটো শিকাই দিব লাগে? নামটো শিকাই দিব লাগে। হ'ব দিয়ক, মই লিখি দিছোঁ বাৰু দেই। বয়ে ৰত একাৰে ৰে মূৰ্ধনীয়া নত হুচুকাৰে নো ৰেণু। মই লিখি দিছোঁ ডাঙৰ ডাঙৰ আখৰে। আপুনি তাৰ ওপৰে অকণমান ঘূৰাকচোন। চাওক ৰেণু নহ'লে নেনু হ'ল। নেনু নহয় ৰেণুহে। আকৌ লিখক ৰেণু। বাৰু এটা কাম কৰিব, মই ডাঙৰকৈ লিখি দিছোঁ আপোনাক। আপুনি ঘৰত গৈ পেলাই একদম ধুনীয়াকৈ ওপৰে ঘঁহাই থাকিব। বহী পাত ফাটিলেও ফাটিব, আপুনি ঘঁহাই থাকিব। আৰু যদি ইয়াত ঘঁহে মাটি ধুনীয়াকৈ ডাঙৰ ডাঙৰ আখৰে একদম লিখি থাকিব, আপুনি পাৰি যাব। ঠিক আছে, তেতিয়াহ'লে এইটো থাকক আৰু। হয় নেকি? এতিয়া গাই শুনোৱা আমি বহুত দিন শুনাও নাই। হয় নেকি? এই এতিয়া কবিতা আকৌ একেবাৰে শৈশৱলৈ ঘূৰি যাবগৈ লাগিব, মনত পেলাব লাগিব। ৰ'ব পৰিছে ৰ'ব দেই। কবিতা এডোখৰ বাৰু মই গাওঁ বাৰু। শুৱনি অতি গাঁওখনি আমাৰ শুৱনি গছেৰে ভৰা, ডাল ভাৰি ভাৰি ফল ফুল লাগে ক'ত পাওঁ তল সৰা। শুৱনি আমাৰ ধাননি পথাৰ ধানে উপচি পৰে, শুৱনি নদীৰ পানী ভৰা ঘাট মুদৈয়ে বেপাৰ কৰে। চালত কোমোৰা লাও জিকাবোৰ ভঁৰালত জহা ধান, পুখুৰীত মাছ শাকনিত শাক বাৰীত তামোল পাণ। কেনেকুৱা হৈছে বাৰু? এতিয়া এটা ময়ো গাওঁ। গাওক অকণমান গাওক, পটাপট গাওক। পকা পাণ জহা ধান ল'ৰা কাল পঢ়া ভাল, শাক খাল বাম নাক কাণ গাল হাত,